What's up guys? I hope you guys are doing extremely fine. Guys, বৰ্তমান টাইমত যদি আপোনালোকক কানেকশন লাগে, নেটৱৰ্কিং লাগে, যদি ভাল ৰিলেশনশিপ বিল্ড কৰিব খোজা, ওকে কমিউনিটি বিলাক লগত। সো obviously দুটা প্ল্যাটফৰ্ম আপোনালোকক বহুত সহায় কৰিব পাৰে। সো প্ৰথমটো হল লিংকডইন, সেকেন্ডটো হল টুইটাৰ। চাওক এই দুয়োটা প্ল্যাটফৰ্ম একচুয়ালি বহুতে ব্যৱহাৰ কৰে এন্ড বহুতে পপুলাৰ প্ৰফেশনাল মানে platform hoy. So almost every student actually use these two platform. Okay, just for your knowledge I am sharing you some statistics, okay, of LinkedIn. Over 46 million student actually LinkedIn ব্যবহার করে and college যোনবিলাক recent graduate হওয়াবিলাকো ব্যবহার করে বা even কলেজত যোনে একচুয়ালি প্ৰথম বাৰৰ কাৰণে গৈ আছে। সো সেইবিলাক ষ্টুডেণ্টে একচুয়ালি ব্যৱহাৰ কৰে লিংকডইন জাস্ট ফৰ নেটৱৰ্কিং, মানে নিজৰ নলেজ বেছটো বঢ়াবৰ কাৰণে বা ভাল কানেকশ্যন পাবৰ কাৰণে, অপৰচুনিটিজ বিলাক গ্ৰেব কৰিবৰ বাবে। ইভেন বহুত মানুহে একচুয়ালি লিংকডইনৰ থ্ৰুদি ইন্টাৰ্নশ্বিপ কৰে, জবছ বিচাৰে। ওকে, সো লিংকডইন উইল গিভ ইউ টনছ এণ্ড টনছ অফ অপৰচুনিটিজ, বাট এটো জাস্ট আপোনালোকৰ লগত ডিপেন্ড কৰিব যে আপোনালোকে এই অপৰচুনিটিটো ভালকে ইউটিলাইজ কৰিছে নে নাই। ওকে, যদি আপোনালোকে ভালকে ইউটিলাইজ কৰিব জানে তেতিয়াহলে বহুত অপৰচুনিটিজ পাব আপোনালোকে লিংকডইনৰ পৰা। অলমোষ্ট 93 ৰিক্ৰুটাৰছে একচুয়ালি LinkedIn ব্যৱহাৰ কৰে just to recruit, okay, some talented student for their companies, okay, and Twitter. So Twitter এটা বহুত ভাল স্পেস হয় মানে কথা বাৰ্তা বিলাক পাতি থাকবাৰ বাবে। সো যদি আপোনালোকে লিখি ভাল পায় obviously Twitter এটা বহুত ভাল স্পেস হয় নিজৰ অপিনিয়নছ বিলাক শেয়াৰ কৰবা। ওকে, সো বহুত বিলাক টপিকছৰ ওপৰত আপোনালোকে শেয়াৰ কৰিব পাৰে। বৰ্তমান টাইমত বহুত ক্ৰেছ হৈ আছে কিছুমান হট টপিকস যেনেকুৱা NFTs, ওকে, সো Web3, ব্লকচেইন টেকনলজি, মেটাভাৰ্স এইবিলাকৰ বিষয়ে আপোনালোকে টুইটছ কৰিব পাৰে যদি আপোনালোকৰ বহুত নলেজ আছে। ওকে, সো ইভেন ৱেব ডেভেলপমেন্ট, এপ ডেভেলপমেন্ট, এন্ড্ৰইড ডেভেলপমেন্টৰ বিষয়ে টুইটছ কৰিব পাৰে। মানে আপোনালোকৰ যোনটোৰ ওপৰত এক্সপাৰ্টিজ আছে সো হিটোৰ ওপৰত একচুয়ালি আপোনালোকে শেয়াৰ কৰিব পাৰে নিজৰ ভিউজ বিলাক। ওকে, সো অডিয়েন্সে একচুয়ালি বহুত ভাল পাব তেতিয়া। ওকে, সো টুইটাৰতো অলমোষ্ট 199 মিলিয়ন ডেইলি এক্টিভ ইউজাৰ্স আছে অন এ ডেইলি বেচিস। সো টুইটাৰ একচুয়ালি বহুত মানুহে ব্যৱহাৰ কৰে। সো আপোনালোকে ডেফিনেটলি এই দুয়োটা প্ল্যাটফৰ্ম ইউজ কৰি চাব পাৰে। সো দিস উইল গিভ ইউ সাম ফ্ৰুটফুল ৰিজাল্ট। সো আজিৰ ভিডিওটো ইয়া আছিল। যদি ভাল পাইছে তেনেহলে প্লিজ লাইক, শেয়াৰ, কমেন্ট এন্ড সাবস্ক্ৰাইব কৰি দিবা। সি ইউ গাইস ইন দ্য নেক্সট ওয়ান। বাই বাই।